আমি সদায় এটা নতুনত্ব বিচাৰোঁ যিকোনো বস্তুতে। সেয়েহে মই এবিধ মিঠাই আপোনালোকৰ বাবে লৈ আহিছোঁ, যিয়ে নতুনত্ব এটা ডিজাইন পাব আৰু আলহীক বনাই খোৱাৰ লগতে নিজেও ঘৰতে ইয়াৰ উপভোগ কৰিব পাৰিব। যিহেতু বিহু আহি আছে, গতিকে বিহুতো এই ধৰণৰ মিঠাই বনাই আপোনালোকে আলহীক খুৱাব পাৰিব। স্বাগতম জনাইছোঁ হিমাছ হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ। গতিকে আহকচোন ৰেচিপিটো চাই লওঁ। এই মিঠাইটোৰ বাবে মই প্ৰথমতে এটা বাচনত লৈছোঁ 2 কাপ ময়দা আৰু তাতে অকণমান নিমখ দি দিছোঁ। যদিও মিঠাই হয়, কিন্তু নিমখ দিলে ইয়াৰ সোৱাদটো আৰু বাঢ়িবহে। আৰু সেইখিনি মই মিলাই ল'লোঁ আৰু তাতে মই অলপমান ৰিফাইন তেল দিছোঁ। এনেদৰে অকণমান ৰিফাইন দি ভালদৰে হাতেৰে সানি লৈছোঁ আৰু হাতেৰে এনেদৰে মোহাৰি দিব লাগে যাতে ভালদৰে ৰিফাইনখিনি ময়দাৰ সৈতে মিক্স হৈ যায়। যেতিয়ালৈকে হাতেৰে লাৰু বান্ধিলে লাৰু বান্ধ নাখায় তেতিয়ালৈকে মই সানি গৈছোঁ অলপ ৰিফাইন দি। এয়া দেখিছে, হাতেৰে মুঠি মাৰিলে এনেদৰে মুঠি হ'লে গম পাব যে ৰেডি হৈ গ'ল। আৰু এতিয়া মই ঠাণ্ডা পানীয়ে ব্যৱহাৰ কৰিছোঁ, অকণমান দিছোঁ ঠাণ্ডা পানী দি এনেদৰে লাৰু বনাম আৰু এটা টাইট ডো বনাব লাগিব। আটা মঠাৰ দৰে মঠিব, কিন্তু মিঠাইটোৰ বাবে টাইট ডো হ'ব লাগে। এয়া ৰাফকৈ এনেদৰে মঠি থৈছোঁ, খুব বেছিকৈ মঠি থাকিব নালাগে। আৰু এই ডোটো আধা ঘণ্টামানৰ বাবে ঢাকি থৈছোঁ। আৰু এইফালে মই এখন ফ্ৰাই পেনত এচামুচ ঘি দি লৈছোঁ আৰু তাতে কাঠবাদাম অলপ কুটি লোৱা সেয়া ফ্ৰাই কৰি লৈছোঁ কম জুইত। অকণমান ৰঙচুৱা যেন হ'লে কাঠবাদামখিনি নমাই থ'ম। কাঠবাদামৰ সলনি আপোনালোকে কাজু বাদাম বা অন্য বাদামো ব্যৱহাৰ কৰিব পাৰিব। আৰু সেইখিনি নমাই লৈ মই অলপ কিচমিচ দি দিছোঁ। কিচমিচকেইটা ফুলি আহিব ঘিত দিয়াৰ লগে লগে আৰু খাবলৈও সোৱাদ লাগে। আৰু এয়া কিচমিচকেইটা ফুলি আহিলে আৰু এইখিনি নমাই থ'লোঁ আৰু পুনৰ মই এচামুচ ঘি দি দিছোঁ। আৰু এতিয়া তাত মই আধা কাপ চুজি দি লৰাই লৈছোঁ আৰু পুনৰ আধা কাপ মই দি দিছোঁ কম যেন লগাত। যিহেতু ষ্টাফিংখিনি বেয়া নহয়, বনাই ৰাখিলেও বেয়া নহয়, সেয়েহে আৰু কম জুইতে এনেদৰে ভাজি থাকিব। এতিয়া মই তাতে দি দিছোঁ আধা কাপ চেনি। চেনিৰ পৰিমাণটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি কম বেছি দিব পাৰিব। আৰু চুজিখিনি ৰঙচুৱা হৈ অহাত মই 1 কাপ নাৰিকল গুড়ি দিছোঁ। শুকান নাৰিকলৰ গুড়ি বজাৰত কিনিবলৈ পোৱা যায় সহজে, আৰু অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে নিদিলেও হ'ব। আৰু সেইখিনিও অলপ 1 মিনিটমানহে লৰাইছোঁ, বেছি সিজিবলৈ দিয়া নাই, শুকান গুড়ি হয়। আৰু তাতে মই এতিয়া ড্ৰাই ফ্ৰুটছখিনি দি দিলোঁ আৰু সেইখিনি নমাই ৰাখিছোঁ। আৰু এইফালে এটা বাচনত মই লৈছোঁ 1.5 কাপ চেনি আৰু 2 কাপ পানী দিছোঁ আৰু সেইখিনি উতলিবলৈ দিছোঁ। তাতে মই 3টা ইলাচি থেতেলিয়াই দি দিছোঁ গোন্ধটোৰ বাবে। আৰু চেনিখিনি ভালদৰে আঠা হোৱালৈকে উতলিবলৈ দিম। এয়া অলপ চেনি পানীখিনি ডাঠ হৈছে আৰু হাতেৰে এনেদৰে চুই চালে যেতিয়া আঠা ভাৱটো আহিব তেতিয়াই হৈ যাব। চেনি পানীখিনি খুব বেছি এডাল তাঁৰ হোৱা আঠা নালাগে, আমাক জাষ্ট হাতেৰে চুলে আঠা হোৱালৈকেহে গৰম কৰিব। আৰু তাতে মই এতিয়া অৰেঞ্জ ফুড কালাৰ দি দিছোঁ কেইটোপালমান। ইচ্ছা কৰিলে নিদিলেও হ'ব আপোনালোকে, কিন্তু দিলে খুব ধুনীয়া কালাৰ ওলায়। আৰু এতিয়া সেই চুজি আৰু নাৰিকলৰ মিশ্ৰণটো ঠাণ্ডা হোৱাৰ পাছত মই 3 চামুচ পাউডাৰ গাখীৰ দি দিছোঁ। সেয়াও অপশ্যনেল হয়, কিন্তু সোৱাদটো ভাল হ'বৰ কাৰণে দিছোঁ। আৰু এতিয়া মঠি থোৱা ময়দাখিনিত মই অলপ ময়দা ছিটিয়াই ল'লোঁ। যিহেতু ঢাকি থোৱাৰ পাছত অকণমান কোমল হৈ যোৱা যেন হৈছিলে আৰু অলপ মঠি টান কৰি ল'লোঁ। আৰু এতিয়া সৰুকৈ লাৰু বনাই মই বেলি ল'ম। ৰুটিখন অলপ ডাঠকৈ ৰাখিম, তেতিয়াহে বাবুল হৈ নাহে আৰু কোমলি নাযায়, ঠাণ্ডা হোৱাৰ পাছতো টান হৈ থাকে। এয়া মই ৰুটিবোৰ এনেদৰে বেলি ৰাখি গৈছোঁ। এনেদৰে মই আধাখিনি সৰু ৰুটিৰ দৰে বেলি লৈছোঁ। এতিয়া মই তাৰে এখন ৰুটি লৈছোঁ বেলি লোৱা আৰু তাৰ ভিতৰত 1 চামুচ ষ্টাফিং ভৰাই দিছোঁ। আৰু জোনবিৰি পিঠা বা মিঠাইৰ বাবে যিদৰে ভাজ কৰি লোৱা হয় তেনেদৰে মই ভাজ কৰি লৈছোঁ আৰু ভালদৰে বন্ধ কৰি দিছোঁ যাতে ষ্টাফিং বাহিৰলৈ ওলাব নোৱাৰে। হেঁচি এনেদৰে ভালদৰে বন্ধ কৰি লৈছোঁ। আৰু এতিয়া এখন চুৰি কটাৰীৰ সহায়ত এনেদৰে কাটি গৈছোঁ অলপ আঁতৰে। আৰু খুব ধুনীয়া ডিজাইন এটা হ'ব, আপোনালোকে চাই থাকক। এনেদৰে শেষলৈকে কাটি গৈছোঁ আৰু 3টা এনেদৰে কাটি লোৱা 3ডাল লৈ হাতৰ আঙুলিয়ে প্ৰেছ কৰি জোঙা কৰি দিছোঁ ফুলৰ পাহিবোৰৰ দৰে। খুব ধুনীয়া এটা ডিজাইন হৈ পৰে। আৰু এডাল কম হোৱাৰ বাবে মই পুনৰ এনেদৰে ভাজ কৰি ল'লোঁ আৰু 3ডাল লগাই এনেদৰে ফুলৰ পাহিটোৰ দৰে ডিজাইনটো কৰি ল'লোঁ। এয়া নহয়নে খুব ধুনীয়া লাগিছে, চাওক। আৰু ফ্ৰাই কৰিলেতো আৰু ধুনীয়া দেখায়।
এয়া আকৌ এখন ৰুটি ল'লোঁ আকৌ এবাৰ আপোনালোকক ডিজাইনটো ভালদৰে দেখুৱাই দিছোঁ এনেদৰে মেৰিয়াই হেঁচি ল'ব ভালদৰে যাতে ওলাই নপৰে আৰু চুৰি কটাৰীৰ সহায়ত কাটি ল'ব তাৰপিছত এনেদৰে তিনিডাল লগ লগাই ফুলৰ পাহিৰ দৰে কৰি ল'ব দেখিবলৈ বেলিটোৰ নিচিনাও লাগে নহয়নে এতিয়া আকৌ এখন ৰুটি ল'লোঁ আৰু একেদৰে মই ষ্টাফিংটো ভৰাই ল'লোঁ আৰু এনেদৰে কাষবোৰ হেঁচি প্ৰেছ কৰি লৈছোঁ আৰু সাইডবোৰ মুটুকাই গৈছোঁ এনেদৰে এইটো সাধাৰণতে সকলোৱে দিয়ে এয়া এনেদৰে ইটোৰ পাছত সিটো ভাজ কৰি গৈছোঁ আৰু এইটো এটা জুনবিৰিৰ দৰে হৈ পৰিলে এনেদৰে দুটা ডিজাইনত মই কৰি দেখালোঁ আৰু এনেদৰে মই আধাখিনি বেলি ল'লোঁ আৰু এইখিনি মই প্ৰথমতে ফ্ৰাই কৰি ল'ম আৰু বাকীখিনি মই বনাওঁতে এইখিনি ফ্ৰাই কৰি থাকোঁতে বাকীখিনিও মই বেলি ল'ম এয়া মই কেৰাহীত ৰিফাইন তেল গৰম কৰি ল'লোঁ অকণমান কাৰণ জুইৰ পৰিমাণটো একেবাৰে কমত ৰাখিব তেতিয়াহে ভিতৰলৈকে সিজিব আৰু মচমচীয়া হ'ব আৰু এনেকৈ মই মিঠাইকেইটা দি দিছোঁ আৰু ইলুটি কৰি আছোঁ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিব লাগিব ভিডিঅ'টিৰ পৰা উপকৃত হ'লে লাইক কৰিব আৰু লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিলে আৰু যিসকলে নতুনকৈ আহিছে চেনেললৈ তেওঁলোকে চেনেলটি ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিছোঁ আৰু এয়া মোৰ এইকেইটা ৰঙচুৱা হৈ গ'ল নমাই ৰাখিছোঁ এনেদৰে মই আকৌ আনকেইটা দি দিছোঁ আৰু এইকেইটাও ঠিক তেনেদৰে মই ইলুটি কৰি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিম আৰু এইফালে আগতে গৰম কৰি ৰখা চেনি পানীখিনিত মই মিঠাইকেইটা দি দিছোঁ মিঠাইকেইটা গৰমে দিব আৰু চেনি পানীখিনি যদি ঠাণ্ডা হৈ যায় অকণমান গৰম কৰি ল'ব আৰু এনেকৈ ইলুটি কৰি দিছোঁ আৰু বেছি সময় নাৰাখোঁ চেনি পানীখিনিত নহ'লে মিঠাইকেইটা কোমল হৈ যাব আৰু মই এতিয়া নমাই ৰাখিছোঁ যেতিয়া এই মিঠাইকেইটা সম্পূৰ্ণ ঠাণ্ডা হৈ যায় তেতিয়া মচমচীয়া হৈ যায় যিহেতু চেনি পানীখিনি আঠাটো থাকে সেইকাৰণে কোমলি নাযায় আৰু খাবলৈ খুব সোৱাদ হয় এইফালে আনকেইটা মিঠাইও হৈ গৈছে আৰু এইকেইটাও মই চেনি পানীত ডুবাই লৈছোঁ আৰু ইলাচি চেনি পানীখিনিত দিয়াৰ কাৰণে মিঠাইকেইটাত ইলাচিৰ গোন্ধটো আহে আৰু এইখিনি ষ্টাফিং মোৰ বেছি হ'ল এইখিনি মই এটা এয়াৰটাইট কণ্টেইনাৰত ভৰাই ফ্ৰিজত ৰাখি থৈছোঁ তেতিয়া বহু দিনলৈ ভালে হৈ থাকে আৰু নেক্সট বাৰ বনাবলৈও সহজ হয় এয়া মোৰ মিঠাইকেইটা ৰেডি হৈ গ'ল আপোনালোকেও ঘৰত বনাই চাব আৰু কমেণ্ট কৰি জনাবচোন কেনেকুৱা পালে আৰু এতিয়া মই ইয়াত চিলভাৰ লিফ বা চিলভাৰ বাৰ্গ বুলি কয় এয়া আছিলে মই সেই ওপৰতে দি দিছোঁ দেখিবলৈ ধুনীয়া লগাৰ বাবে নাথাকিলে নিদিলেও হ'ব আপোনালোকে এয়া চাওক ফুলৰ দৰে কিমান ধুনীয়া লাগিছে বা বেলিটোৰ দৰেও ক'ব পাৰে এনেদৰে মই সজাই দিছোঁ ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল পুনৰ এনেদৰে এটি নতুন ভিডিঅ' লৈ সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ